हेलो एंड वेलकम टू कम्पिटिटिव गिक्स गुवाहाटी हाईकोर्ट स्पेशियल सीरीजर आन एटा ভিডিওলৈ আপোনালোকক স্বাগতম জনাইছো। এইটো ভিডিওত আমি ডিসকাছ কৰিম জেনেৰেল এৱেৰনেছ অৰ মডেল কুৱেশ্যনছ। ইয়াৰ পূৰ্বে আমি ইংলিছ ছেকশ্যনৰ কেইবাটাও মডেল কুৱেশ্যনৰ ছেট ইতিমধ্যে আপলোড কৰিছোঁ। আপোনালোকে যদি আমাৰ গুৱাহাটী হাইকোৰ্টৰ আন ভিডিঅ'বোৰ চোৱা নাই, লিংক ডেছক্ৰিপশ্যনত দিয়া থাকিব গোটেই প্লে'লিষ্টখনৰ, আপোনালোকে তাত গৈ চাই ল'ব পাৰে। আৰু আমাৰ এটা টেলিগ্ৰাম গ্ৰুপ আছে প্ৰিপেৰেশ্যনৰ বাবে, তাত আপোনালোকে জইন হ'ব পাৰে, সেইটো লিংক ডেছক্ৰিপশ্যনত দি দিম। আৰু লগতে আমাৰ টেলিগ্ৰাম চেনেল যিটো আছে কম্পিটিটিভ গিকছ নামেৰে, সেইটো আপোনালোকে ছাবস্ক্ৰাইব কৰি ল'ব পাৰে ৰেগুলাৰ আপডেটছবোৰ পাই থাকিবৰ বাবে। ভিডিঅ'টো ষ্টাৰ্ট কৰাৰ পূৰ্বে আমি এটা কথা ক্লিয়াৰ কৰি দিব বিচাৰিছোঁ। আমাক কিছুমান কেণ্ডিডেটে আমাক কমেণ্ট ছেকশ্যনত সুধি আছে যে লাষ্ট মক টেষ্টটো আমি মিছ কৰিলোঁ, গতিকে নেক্সট মক টেষ্ট কেতিয়া হ'ব আমি সেইটো দিব বিচাৰোঁ, এনেকুৱা ধৰণৰ কমেণ্ট কিছুমান আহি আছে। তেনেকুৱা কোনো কথা নাই, এইটো যিহেতু অনলাইন মক টেষ্ট, বহুতে হয়তো অনলাইন মক টেষ্টৰ সৈতে ফেমিলিয়াৰ নহয়। চ' এইটো যিহেতু অনলাইন মক টেষ্ট, এইটো এভেইলেবল থাকিব যেতিয়ালৈ আমি ক্লোজ কৰি নিদিওঁ। চ' নেক্সট নৱেম্বৰৰ মাহটো, গোটেই মাহটো এইটো মক টেষ্ট অনলাইন থাকিব, লাইভ থাকিব। আৰু আপোনালোকে আমাৰ যিটো লিংক আছে ডিছক্ৰিপশ্যনত দি দিম, আমি লিংকত গৈ যিকোনো টাইমত এই মক টেষ্ট আপোনালোকে দিব পাৰে। এনেদৰে দেখিব, কোৰ্চেছত ক্লিক কৰাৰ পাছত আপোনালোকে এনেদৰে দেখিব, আৰু ইয়াত ক্লিক কৰিলে বাই নাও অপশ্যনটো আহিব, তাত গৈ 25 ৰুপিজ পে' কৰাৰ পিছতে আপোনালোকৰ মক টেষ্টটো আপোনালোকে দিব পাৰিব। যথেষ্ট চিম্পল প্ৰচেছ, জাষ্ট ফ'ল' কৰিলে হ'ল ষ্টেপকেইটা। আৰু তথাপি যদি আপোনালোকে কিবা প্ৰব্লেম পায়, লাষ্ট আমি এটা ভিডিঅ' বনাইছিলোঁ কেনেদৰে ষ্টেপ বাই ষ্টেপ আপোনালোকে মক টেষ্টটো দিব পাৰে, চ' এইটো আপোনালোকে চাই ল'ব পাৰে, লিংক সেইটোৰো ডেছক্ৰিপশ্যনত আমি দি দিছোঁ। চ' লেটছ গেট ষ্টাৰ্ট উইথ দ্য ভিডিঅ' নাও। ফাৰ্ষ্ট কুৱেশ্যন, উইচ অফ দ্য ফলোয়িং এছমিছ পোয়েটছ ইজ নোন এজ বকুল বনৰ কবি? বকুল বনৰ কবি নামেৰে কোনজন অসমীয়া কবিক জনা যায়? ইয়াত আনচাৰ চি, আনন্দ চন্দ্ৰ বৰুৱা। আনন্দ চন্দ্ৰ বৰুৱা, তেখেতে পদ্মশ্ৰী বঁটা লাভ কৰিছিল আৰু লগতে সাহিত্য একাডেমী বঁটা লাভ কৰিছিল। তেখেতে 1977ত সাহিত্য একাডেমী বঁটা লাভ কৰিছিল তেখেতৰ কবিতা পুথি বকুল বনৰ কবিতাখনৰ বাবে, বকুল বনৰ কবিতা, আৰু সেইবাবে তেখেতক বকুল বনৰ কবি বুলিও জনা যায়। নেক্সট এটা ইম্পৰ্টেণ্ট কুৱেশ্যন, দ্য অনলি ফ্লোটিং নেশ্যনেল পাৰ্ক ইন দ্য ৱৰ্ল্ড ইজ লোকেটেড ইন? ৱৰ্ল্ডৰ অনলি ফ্লোটিং নেশ্যনেল পাৰ্ক লোকেটেড ইন ইণ্ডিয়া, আৰু এইখন আছে মণিপুৰত, নাম হ'ল কেইবুল লামজাও, কেইবুল লামজাও নেশ্যনেল পাৰ্ক। আৰু দিছ নেশ্যনেল পাৰ্ক ইজ লোকেটেড অন লোকটাক লেক, লোকটাক লেকৰ নাম নিশ্চয় শুনিছে সকলোৱে, ইন মণিপুৰ। নেক্সট, উইচ অফ দ্য ফলোয়িং মুভিজ ইজ নট ডিৰেক্টেড বাই ৰীমা দাস? ইয়াৰ ভিতৰত তিনিখন মুভি ৰীমা দাসৰ দ্বাৰা ডিৰেক্টেড, এখন নহয়। ইয়াৰ আনচাৰ হ'ব ডি, এখন নেদেখা নদীৰ সিপাৰে। এই মুভিখন ৰীমা দাসৰ দ্বাৰা ডিৰেক্টেড নহয়, পৰিচালিত নহয়। আৰু এইখন মুভি ডিৰেক্ট কৰিছে, পৰিচালনা কৰিছে বিদ্যুৎ কটকীয়ে, ৰিটেন এণ্ড ডিৰেক্টেড বাই বিদ্যুৎ কটকী। নেক্সট, হোৱাট ইজ দ্য টোটেল নাম্বাৰ অফ নেশ্যনেল পাৰ্কছ ইন আছাম? নেশ্যনেল পাৰ্ক আছিলে পূৰ্বতে 5খন, কাজিৰঙা, মানস, নামেৰি, ডিব্ৰু চৈখোৱা আৰু ৰাজীৱ গান্ধী ওৰাং নেশ্যনেল পাৰ্ক। এতিয়া নেশ্যনেল পাৰ্ক যিহেতু দুখন নতুনকৈ এড হ'ল, দিহিংপাটকাই আৰু ৰাইমনা নেশ্যনেল পাৰ্ক, চ' টোটেল হ'ব 7। আনচাৰ 7 নেশ্যনেল পাৰ্কছ আফটাৰ দিহিংপাটকাই এণ্ড ৰাইমনা ৱাৰ ডিক্লেয়াৰ্ড নেশ্যনেল পাৰ্কছ। নেক্সট, ৰাইমনা নেশ্যনেল পাৰ্ক ইজ চিটুৱেটেড ইন উইচ ডিষ্ট্ৰিক্ট? আনচাৰ এ, কোকৰাঝাৰ ডিষ্ট্ৰিক্ট। ইয়াত অপশ্যনটো বি দিয়া হৈছে, এ হ'ব, এ কোকৰাঝাৰ ডিষ্ট্ৰিক্ট। পূৰ্বতে ৰাইমনা ৰিজাৰ্ভ ফৰেষ্ট আছিলে, চ' ৰিচেণ্টলি নেশ্যনেল পাৰ্ক হিচাপে ডিক্লেয়াৰ কৰা হৈছে এইখন। হোৱাট ৱাজ দ্য থাৰ্ড এছমিছ ফিল্ম আফটাৰ জয়মতী এণ্ড ইন্দ্ৰমালতী? আনচাৰ বি, মনমতী। ফাৰ্ষ্ট এছমিছ ফিল্ম আছিল জয়মতী, সকলোৱে জানে। আৰু জয়মতী ফিল্মখন ৰিলিজ হৈছিলে 1935ত, ডিৰেক্টেড বাই জ্যোতিপ্ৰসাদ আগৰৱালা। ইন্দ্ৰমালতী ৰিলিজ হৈছিলে 1939, আৰু এইখনৰ ডিৰেকশ্যন আছিলে জ্যোতিপ্ৰসাদ আগৰৱালাৰ, পৰিচালনা। মনমতী ৰিলিজ হৈছিল 1941ত, আৰু মনমতী ৱাজ ডিৰেক্টেড বাই ৰোহিণী কুমাৰ বৰুৱা, ৰোহিণী কুমাৰ বৰুৱা। মনমতী ফিল্মখন বেষ্ট আছিলে 1900ত ৰিলিজ এখন নভেল, 1900 নভেল, ছেম নেমৰ, মনমতী নামৰ নভেল, ৰিটেন বাই ৰজনীকান্ত বৰদলৈ। চ' সেইখন নভেলৰ ওপৰত বেষ্ট এইখন ফিল্ম। 7. What is the name of the headquarters of Assam Sahitya Sabha? Assam Sahitya Sabhar headquarters kuntu building or obosthito? Answer A, Chandrakanta Bhavan, Chandrakanta Handikoi Bhavan in Jorhat. 8. National Law University and Judicial Academy Assam was established in? Answer A, 2009. Ekhon university Amingaon obosthito, Amingaon, Guwahati.
নেক্সট, উইচ অফ দ্য ফলোয়িং ইজ দ্য অটোবায়োগ্রাফি অফ নির্মল প্রভা বৰদলৈ? আনসাৰ বি, জীৱন, জীৱন বৰ অনুপম। আৰু নির্মল প্রভা বৰদলৈ অসম সাহিত্য সভাৰ সভাপতি আছিলে 1991ত, আৰু 1991ত দুধনৈ অধিৱেশনত, দুধনৈ গোৱালপাৰাত সেই অধিৱেশন অনুষ্ঠিত হৈছিলে। নম্বৰ 10, হু ৰ'ট দ্য ফেমাছ এছমিছ পয়েম কুকুৰ? আনসাৰ এ, অমূল্য বৰুৱা। 11, ইণ্ডিয়ান ইনষ্টিটিউট অফ টেকন'লজি গুৱাহাটী ৱাজ এষ্টাব্লিছড ইন? IIT গুৱাহাটী এষ্টাব্লিছ হৈছিলে 1996ত। 12, হু ইজ দ্য প্ৰেজেণ্ট ল' মিনিষ্টাৰ অফ আছাম? এনেকুৱা কুৱেশ্যন এটা আহিছিলে আগৰ বাৰ। চ' তেতিয়া ল' মিনিষ্টাৰ আছিলে সিদ্ধাৰ্থ ভট্টাচাৰ্য, কিন্তু এইবাৰ CM হিমন্ত বিশ্ব শৰ্মাই ল' মিনিষ্ট্ৰীটো তেখেতে নিজৰ লগতে ৰাখিছে, গতিকে আনচাৰ হ'ব হিমন্ত বিশ্ব শৰ্মা। 13, হুইচ অফ দ্য ফলোয়িং ৰাইটাৰ্ছ ৱাজ এৱাৰ্ডেড সাহিত্য একাডেমী 2020 ফৰ বড়ো লেংগুৱেজ? আনচাৰ ধৰণীধৰ ৱাৰী। আৰু এছমিজ লেংগুৱেজৰ বাবে অসমীয়াত সাহিত্য একাডেমী লাভ কৰিছে ডক্টৰ অপূৰ্ব কুমাৰ শইকীয়া, ডক্টৰ অপূৰ্ব কুমাৰ শইকীয়া। 14, উইচ অফ দ্য ফলোয়িং ইজ দ্য লাৰ্জেষ্ট ডিষ্ট্ৰিক্ট অফ আছাম? ইজি কুৱেশ্যন, আনচাৰ হ'ব কাৰ্বি আংলং। আৰু অলমষ্ট 10,000 স্কুৱেৰ কিলোমিটাৰ এৰিয়া কাভাৰ কৰি আছে কাৰ্বি আংলং ডিষ্ট্ৰিক্টে। হোৱাট ইজ দ্য ষ্টেট ট্ৰি অফ আছাম? আনচাৰ ডি, হলং, হলং গছ অসমৰ ষ্টেট ট্ৰি। লাভলীনা বৰগোহাঁই, এ বক্সাৰ হু ওৱান দ্য ব্ৰঞ্জ মেডেল ইন টকিঅ' 2020 অলিম্পিকছ, প্লেইড ইন উইচ কেটেগৰী? এইটো এটা ইম্পৰ্টেণ্ট কুৱেশ্যন। আনচাৰ হ'ব চি, 69 kg কেটেগৰীত তেখেতে ব্ৰঞ্জ মেডেল লাভ কৰিবলৈ সক্ষম হৈছিল। 17, হোৱাট ইজ দ্য অল্ড নেম অৱ আছাম অসম সাহিত্য সভা? অসম সাহিত্য সভাৰ পুৰণি নাম অসমীয়া ভাষা উন্নতি সাধিনী সভা। 18, উইচ প্ৰমিনেণ্ট এছামিজ ৰ'ড দ্য বুক দ্য ৰেড ৰিভাৰ এণ্ড দ্য ব্লু হিল? আনচাৰ ডি, হেম বৰুৱা। 19, হোৱাট ইজ দ্য লিটাৰেচি ৰেট ইন আছাম একৰ্ডিং টু চেঞ্চাছ অফ 2011? 2011 চেঞ্চাছ মতে অসমৰ লিটাৰেচি ৰেট হ'ল 72.19%। আৰু ডিষ্ট্ৰিক্ট ৱাইজ চাবলৈ গ'লে লিটাৰেচি ৰেট হায়েষ্ট হ'ল কামৰূপ মেট্ৰ' ডিষ্ট্ৰিক্টত, ফলোড বাই যোৰহাট ডিষ্ট্ৰিক্ট। আজিৰ লাষ্ট কুৱেশ্যন, জাষ্টিচ ৰঞ্জন গগৈ, হু ৰিটায়াৰ্ড এজ চিফ জাষ্টিচ অফ চুপ্ৰিম কোৰ্ট অফ ইণ্ডিয়া, ৱাজ দ্য ডেচ চিফ জাষ্টিচ অফ ইণ্ডিয়া? ৰঞ্জন গগৈ আছিলে কিমান সংখ্যক চিফ জাষ্টিচ? আনচাৰ হ'ব ডি, 46th চিফ জাষ্টিচ। বৰ্তমানৰ চিফ জাষ্টিচজনৰ নাম হ'ল এন ভি ৰমানা, আৰু তেখেত 48th চিফ জাষ্টিচ অফ ইণ্ডিয়া। চ' এইটো ভিডিঅ'ত ইমানখিনিয়ে আছিলে। আমাৰ যিসকল নতুন ভিউৱাৰ্ছ আছে তেওঁলোকৰ জ্ঞাতাৰ্থে আমি জনাব বিচাৰোঁ যে ইতিমধ্যে আমি গুৱাহাটী হাইকোৰ্টৰ 4খনকৈ প্ৰিভিয়াছ ইয়েৰ পেপাৰ ছল্ভ কৰি পেলাই আপলোড কৰিছোঁ আমাৰ চেনেলত, লগতে কেইবাটাও মডেল কুৱেশ্যনৰ ভিডিঅ' ইতিমধ্যে আপলোড হৈ গৈছে। আৰু এটা ভিডিঅ' আছিলে স্পেচিয়েল ভিডিঅ', সেইটো ৰিলেটেড টু প্ৰিপেৰেশ্যন ষ্ট্ৰেটেজি, বুকছ টু ফ'ল' ইত্যাদি, বা প্ৰিভিয়াছ ইয়েৰ কাট অফ ইত্যাদি বিভিন্ন বিষয় তাত আলোচনা কৰা হৈছিলে, সেইটো আপোনালোকে চাব পাৰে। গোটেইখিনি আপোনালোকে চাই ল'ব পাৰে, ছেপাৰেট প্লে'লিষ্ট বনোৱা আছে গুৱাহাটী হাইকোৰ্ট বুলি, আমি লিংক ডেছক্ৰিপশ্যনত দি দিছোঁ ইতিমধ্যে। চাই থাকিব আমাৰ চেনেল কম্পিটিটিভ গিগছ। ধন্যবাদ।